নমস্কার, আপোনালোক সকলোকে স্বাগতম জানাইছো আমাৰ এই চেনেলটোলৈ। আজিৰ এই ভিডিঅটোত আমি আসাম গভমেন্টৰ কমন এক্সামৰ কাৰণে কামত অহাকৈ গণিত বিষয়ৰ নাম্বাৰ চিষ্টেমৰ ওপৰত হ'ব পৰা এম চি কিউ টাইপৰ কুৱেশ্যনসমূহ আলোচনা কৰিম। চ' ভিডিঅ'টো শেষলৈ চাই থাকিব, লগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিডিঅ'সমূহ আপোনালোকে সময়মতে পাব পাৰে। চ' কলম লগাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি প্ৰথম কুৱেশ্যনটো আমি লৈছোঁ যে একৰ পৰা দহলৈ ক্ৰমিক সংখ্যাৰ যোগফল, অৰ্থাৎ একৰ পৰা দহলৈ আটাইকেইটা ক্ৰমিক সংখ্যাৰ যোগফল কিমান হ'ব। আমি যেতিয়া পৰীক্ষাৰ হলত এই এনচাৰটো কৰিবলৈ যাম, যদি আমি এটা এটাকৈ যোগ কৰিব লগা হয়, ওৱান যোগ টু যোগ থ্ৰী যোগ ফ'ৰ যোগ এনেকৈ যদি আমি যোগ কৰিব লগা হয় তেতিয়াহ'লে বহুত টাইম আমাৰ অপচয় হ'ব। আৰু ধৰক যেতিয়া ডাঙৰ সংখ্যা আহিব একৰ পৰা এশলৈ ক্ৰমিক সংখ্যাকেইটাৰ যোগফল উলিয়াব দিব তেতিয়া ভুল হোৱাৰ চান্স যথেষ্টখিনি আছে। গতিকে ইয়াত আমি শ্বৰ্ট ট্ৰিক্স ইউজ কৰিব লাগিব, কেনেদৰে কৰিম চাই থাকক। চ' একৰ পৰা দহলৈ ক্ৰমিক সংখ্যাৰ যোগফল যেনেদৰে শ্বৰ্ট ট্ৰিক্স ইউজ কৰি উলিয়াব, আপোনালোকে একৰ পৰা এহেজাৰলৈ উলিয়াব পাৰিব, এশলৈ উলিয়াব পাৰিব, গতিকে গুৰুত্ব দিব। চ' ক্ৰমিক সংখ্যাৰ যোগফল উলিয়াবলৈ হ'লে আমি এইটো ফৰ্মুলা ফ'ল' কৰিম, হাফ ইনটু এন হ'ল এন প্লাছ এনে বুজাব আপোনালোকক কিমানটা ট'টেল নাম্বাৰ আছে, অৰ্থাৎ একৰ পৰা দহক লৈ কিমানটা সংখ্যা আছে, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন, অৰ্থাৎ দহটা সংখ্যা আছে। ঠিক তেনেদৰে একৰ পৰা একক লৈ এশটা সংখ্যা আছে। চ' এনে সেই সংখ্যাটো বুজাব। চ' এইটো আমি কৰিবলৈ হ'লে হাফ ইনটু এন টু টেন হ'ব আপোনালোকৰ টেন প্লাছ ওৱান, অৰ্থাৎ ফাইভ ইনটু ইলিভেন ইকুৱেল ফিফটি ফাইভ। চ' কাৰেক্ট এনচাৰ অপশ্যন বি হ'ব ফিফটি ফাইভ। কেনেদৰে কৰিলোঁ নিশ্চয় আপোনালোকে ধৰিব পাৰিছে, হাফ ইনটু এন হ'ল এন প্লাছ ওৱান, এই ফৰ্মুলাটো আমি ইউজ কৰিম যেতিয়া ক্ৰমিক সংখ্যাৰ যোগফল উলিয়াব লগা হয়। আপোনালোকক যিকোনো সংখ্যা নিদিয়ক, একৰ পৰা এহেজাৰ দিব পাৰে, এশ দিব পাৰে, দহ দিব পাৰে, চ' যিমান ডাঙৰ সংখ্যা নিদিয়ক আপোনালোকে এই ফৰ্মুলাটো ইউজ কৰিব, হাফ ইনটু এন হ'ল এন প্লাছ ওৱান, এনে বুজাব ট'টেল নাম্বাৰ যিমান আছে। ধৰক একৰ পৰা দহক লৈ দহটা আছে, একৰ পৰা এশক লৈ এশটা আছে, যদি একৰ পৰা এহেজাৰ দিয়ে এহেজাৰ হ'ব, ফাইভ হাণ্ড্ৰেড দিলে ফাইভ হাণ্ড্ৰেড হ'ব। চ' এই সূত্ৰটো ইউজ কৰি আপোনালোকে অতি সহজতে উলিয়াব পাৰিব। তাৰ পিছৰ কুৱেশ্যনটো আছে, এইট নাইন জিৰ' ফ'ৰ থ্ৰী ছিক্স সংখ্যাটোৰ চাৰি অংকটোৰ ঠাইত জিৰ' লিখিলে নতুন সংখ্যাটো কি হ'ব, অৰ্থাৎ যিটো সংখ্যা দিয়া আছে আমাক এইট নাইন জিৰ' ফ'ৰ থ্ৰী ছিক্স এই সংখ্যাটোৰ যদি আমি এই ফ'ৰ অংকটোৰ ঠাইত জিৰ' লিখোঁ, সংখ্যাটো আমি লিখি লৈছোঁ এইট নাইন জিৰ' ফ'ৰ অংকটোৰ ঠাইত যদি আমি জিৰ' লিখোঁ, নেক্সট বাকীখিনি একে হৈ থাকিব, থাৰ্টি ছিক্স নতুন সংখ্যাটো আমি নতুন সংখ্যাটো কম সংখ্যাটোতকৈ কিমান হ'ব, অৰ্থাৎ আগৰ সংখ্যাটোতকৈ কিমান হ'ব, যিটো আমি নতুনকৈ সংখ্যা পালোঁ ফ'ৰৰ জেগাত জিৰ' লিখি আগৰ সংখ্যাটোতকৈ কিমান কম হ'ব। গতিকে অৰ্থাৎ আগৰ সংখ্যাটোৰ পৰা আমি নতুনকৈ পোৱা সংখ্যাটো বিয়োগ কৰিব লাগিব, অৰ্থাৎ এই সংখ্যাটোৰ পৰা এই সংখ্যাটো বিয়োগ কৰিলে আমি আনচাৰ পাম ফ'ৰ হাণ্ড্ৰেড। আপোনালোকে বিয়োগ কৰি চাব, ফ'ৰ হাণ্ড্ৰেড পাম। তাৰ পিছৰ কুৱেশ্যনটো আছে, তলত কোনটো নৰে বিভাজিত। ইয়াত সংখ্যাকেইটা দিয়া আছে, অপশ্যন এ আছে ছেভেন ফাইভ থ্ৰী টু ফ'ৰ ফাইভ এইট, অপশ্যন বি আছে ছিক্স এইট ওৱান টু থ্ৰী ফ'ৰ এইট, অপশ্যন চি আছে ছিক্স টু থ্ৰী ফ'ৰ ফাইভ এইট এইট, অপশ্যন ডি আছে ফ'ৰ ছেভেন জিৰ' ওৱান এইট টু এইট। যেতিয়া আমি পৰীক্ষা হলত ইমান ডাঙৰ সংখ্যা এটাক নৰে বিভাজিত মানে নৰে হৰণ কৰি থাকিম তেতিয়া বহুত সময় আমাৰ অপচয় হ'ব বা ভুল হোৱাৰ যথেষ্টখিনি চান্স আছে। যেতিয়া আমি কোনটো কোনটো সংখ্যাক বিভাজ্য হয়, অৰ্থাৎ নৰে ইয়াৰে কোনটো সংখ্যাক হৰণ যায়, আমি যদি প্ৰতিটো সংখ্যাৰে কৰি চাব লাগে তেতিয়াহ'লে আমাৰ বহুত সময় অপচয় হ'ব আৰু ভুল হোৱাৰ যথেষ্টখিনি চান্স আছে। গতিকে আমি নৰে বিভাজিত কেনেদৰে হ'ব, কেনেদৰে এটা শ্বৰ্ট ট্ৰিক্সতে আমি চাম চাই থাকক। চ' নৰে বিভাজিত হ'বলৈ হ'লে সংখ্যাটো যিমান ডাঙৰ নহওক কিয়, সংখ্যাকেইটাৰ যিমানটা অংক আছে সেই অংককেইটাৰ যোগফল নৰে বিভাজিত হয়নে নহয় চাব লাগিব। আৰু ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি হ'ব ছিক্স টু থ্ৰী ফ'ৰ ফাইভ এইট এইট, এই সংখ্যাটো নৰে বিভাজিত। কেনেদৰে নৰে বিভাজিত চাওক, চ' এই সংখ্যাটোৰ যিমানটা অংক আছে অংককেইটাৰ প্ৰথম যোগফল উলিয়াই ল'ব লাগিব, এইট ছিক্স প্লাছ টু এইট, এইট প্লাছ থ্ৰী ইলিভেন, ইলিভেন ফ'ৰ ফিফটিন, ফিফটিন ফাইভ টুৱেণ্টি, টুৱেণ্টি এইট, টুৱেণ্টি এইট, টুৱেণ্টি এইট এইট, থাৰ্টি ছিক্স, এই অংককেইটাৰ ট'টেল যোগফল হৈছে থাৰ্টি ছিক্স, আৰু থাৰ্টি ছিক্স অংকটো নৰে বিভাজিত। চ' গতিকে
এই সংখ্যাটো নৰে বিভাজিত ঠিক কেনেদৰে আপোনালোকক যদি 3 ৰে বিভাজিত দিয়ে অংকগিতাৰ আপোনালোকে যোগফল উলিয়াই লব আৰু হেই অংকগিতাৰ যোগফলটো যদি আপোনালোকৰ 3 ৰে বিভাজিত হয় তেনেহলে কি সংখ্যাটো 3 ৰে বিভাজিত হ'ব গতিকে আপোনালোকে চাব পাৰে এই সংখ্যাকেইটা বাকি অপচনৰ এই সংখ্যাকেইটাৰ যোগফল কিন্তু নৰে বিভাজিত নহয় কেৱল অপচন সি হে কৰেক্ট তাৰ পিছৰ কোৱেশ্চনটো আছে তলৰ কোনটো মৌলিক সংখ্যা তলৰ কোনটো মৌলিক সংখ্যা কাক কয় আমি যোৱা ভিডিঅটোত আলোচনা কৰিছো যে জি সংখ্যাটো এক আৰু হে সংখ্যাটো নিজে নিজক হৰণ যাব লাগিব গতিকে হে সংখ্যাবোৰ মৌলিক সংখ্যা হ'ব গতিকে ইয়াৰে কোনটো সংখ্যা 1 আৰু হে সংখ্যাটো নিজে নিজক হৰণ যাব তাৰ বাহিৰে কোনো বেলেগ সংখ্যাৰে হৰণ যাব নোৱাৰিব সো ইয়াৰে কৰেক্ট আনসাৰ কোনটো হ'ব আপোনালোকে তেনেদৰে চাব লাগিব জিটো সংখ্যা 1 আৰু হে সংখ্যাটো নিজে নিজক হৰণ যায় কিন্তু অন্য কোনো সংখ্যাৰে হৰণ যাব নোৱাৰিব ইয়াৰে কৰেক্ট আনসাৰ অপচন এ হ'ব 8 2 3 এই সংখ্যাটো 1 আৰু হে সংখ্যাটো নিজে নিজক হৰণ যায় অন্য কোনো সংখ্যাৰে হৰণ নাযায় সো আপোনালোকে অপচন হ'ম ভালদৰে লক্ষ্য কৰিব লাগিব কোনটো সংখ্যা 1 আৰু হে সংখ্যাটো নিজে নিজক হৰণ যায় অন্য কোনো সংখ্যাৰে হৰণ যাব নোৱাৰিব সো নেক্সট কোৱেশ্চন দিয়া আছে তলৰ কোনটো সংখ্যা 3 ৰে বিভাজিত অলপ আগতে আমি কৰি আহিছো যে কোৱেশ্চন নম্বৰ 3 নৰে বিভাজিত এই একে কন্ডিশন সংখ্যাটোৰ অংকগিতাৰ যোগফল উলিয়াই ল'ব লাগিব অংকগিতাৰ যোগফল যদি 3 ৰে বিভাজিত হয় 3 ৰে হৰণ যায় তেনেহলে হে সংখ্যাটো 3 ৰে বিভাজিত হ'ব সো আমি চাই লৈছো অপচন এ 2 প্লাস 8 10 18 18 6 23 23 সারি 27 27 2 29 29 3 আপোনাৰ 32 হ'ব তাৰ পিছৰটো আছে 9 8 17 17 6 23 23 6 29 29 9 38 তাৰ পিছৰটো আছে 2 3 5 5 সারি 9 9 5 14 14 6 20 20 হাতে 27 27 8 35 তাৰ পিছৰটো আছে এই দুটা যেটো শূন্য আছে 4 6 10 10 2 12 সো ইয়াৰে আপোনালোকে যোগফল কেইটা লক্ষ্য কৰিব অপচন এ যোগফল 32 অপচন বি যোগফল 38 অপচন সি যোগফল 35 আৰু অপচন ডি যোগফল 12 সো 3 ৰে কোনটো সংখ্যা কোনটো যোগফলক বিভাজিত হ'ব অপচন এ নহয় অপচন বি নহয় অপচন সি নহয় 12 3 ৰে বিভাজিত 4 বাৰ যায় গতিকে অপচন ডি কৰেক্ট আনসার অৰ্থাৎ এই সংখ্যাটো 4006020 এই সংখ্যাটো 3 ৰে বিভাজিত সো আপোনালোকে নিশ্চয় গম পালে কেনেদৰে এনেকুৱা ধৰণৰ অংকসমূহ শর্ট ট্ৰিক্স ইউজ কৰিব সো আজি এই ভিডিওটো আমি এইখিনিতে হেল্প কৰিছো পৰৱৰ্তী সময়ত আকৌ গুৰুত্বপূৰ্ণ কোৱেশ্চন আনসার হ'ম আমি লৈ আহিম গতিকে চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ